নমস্কাৰ বন্ধুসকল, আজি বিষয়টো হ'ল মোৰ পামকণ মই কেনেধৰণৰ বায়ু চিকিউৰিটি মেইনটেইন কৰি আছোঁ আৰু পামৰ চাৰিও ৰাউণ্ডটো মই এনেধৰণে আপোনাৰ কভাৰ কৰিছোঁ যাত তামোলৰ ডকোৱা, বেৰ আৰু বস্তা চিলাই কিনি আপোনাৰ কভাৰ কৰিছোঁ যাতে বায়ুত অহা বিভিন্ন ধৰণৰ বীজাণু বেক্টেৰিয়াবোৰ যাতে বায়ু পামৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে, সেইকাৰণে কভাৰ কৰিছোঁ এইবোৰ। বায়ুতো বিভিন্ন ধৰণৰ বীজাণু বেক্টেৰিয়াবোৰ আহি পিনি পামত সোমাবহি পাৰে বায়ুত অহাবোৰ। তাৰপিছতো আৰু এনেকৈ ফ্ল'ৰটো আপোনাৰ যিমান পাৰে চফা কৰি ৰাখিব পাৰিলে নিজৰে ভাল। চূণ মাৰি ৰাখিছোঁ আপোনাৰ ৱালৰ কাষে কাষে, চূণ মাৰিলে যাতে তাতো তলৰ পৰা অহা বিভিন্ন ধৰণৰ কীট পতংগবোৰ ৱালত উটি পিনি ৱালত বাঁহ ল'ব নোৱাৰে সেইকাৰণে। আৰু মই এনেধৰণে আপোনাৰ ৰাতিপুৱা সদায় ধুনীয়াকৈ চাফ চিকুণ কৰোঁ, পামৰ ভিতৰখন ধুনীয়াকৈ ৰাখিব বিচাৰোঁ, যিমান পাৰোঁ চেষ্টা কৰোঁ, যিমান পাৰোঁ চাফ চিকুণতা ৰাখিব পাৰোঁ, নিজৰ ওপৰত নিৰ্ভৰ কৰে। ৰাতিপুৱা এনেই দানা দিয়াৰ পাছত, দানা দিয়াৰ পিছত আপোনাৰ পানী মাৰি গা ধুৱাই দিওঁ, চাফ চিকুণতা কৰি পেলাওঁ, গাহৰি পোৱালিকেইটাকো ধুনীয়াকৈ গা ধুৱাই দিওঁ মটৰ পানীয়ে দি। মোৰ মটৰ এইটো আপোনাৰ 1 HP মটৰ লগাই থৈ দিছোঁ, হিট যথেষ্ট ভাল। তাৰপিছত গা ধুৱাই ডাঙৰ গাহৰিকেইটাকো গা ধুৱাই ৰাতিপুৱা ধুনীয়াকৈ চাফ চিকুণা কৰি পেলাওঁ। নহ'লে কি হয়, আপোনালোকৰ মাখি বিভিন্ন ধৰণৰ মাখি আহি গা পামত পৰে, নহ'লে চাফ চিকুণটা অলপ গোন্ধ আহিলে লেট্ৰিন যেনেকৈ সিহঁতে সাজি দিয়াৰ পিছত লেট্ৰিন কৰাৰ পাছত তাত মাখি পৰেহি, সেই মাখিবোৰত বিভিন্ন ধৰণৰ বীজাণু বেক্টেৰিয়া মাখিবোৰতো আহিব পাৰে আৰু গাত বিভিন্ন ধৰণৰ চিকৰাজাতীয় আপোনাৰ লাগি থকাবোৰ চাই পিনি মই চাফ চিকুণ কৰোঁ। কিছুমান আহি পিনি আপোনাৰ বাঁহ লৈহি গাহৰি গাত, আৰু মই এইটো গাহৰি গাত মাৰিবৰ কাৰণে পটাচ ব্যৱহাৰ কৰোঁ। পটাচ এইটো মই এইটো 20 টকা দি আনিছোঁ, পটাচ আপোনাৰ পাৰ্মিচিপ পাই যায় বাৰু, এইটো পটাচ 20 টকা দি লৈ আহিছোঁ। পটাচ এনেকৈ পানী 5 লিটাৰ 6 লিটাৰ পানী লৈ লওঁ দুটামান বাল্টিঙত, তাৰপিছত পটাচ অলপমান পটাচ দি তাত ধুনীয়াকৈ মিক্স কৰি লওঁ। মিক্স কৰি পিনি গাহৰি গাত ডালোঁ, ফ্ল'ৰত ডালি দিওঁ গাত পটাচ, এনেকৈ পটাচ পানী যদি গাহৰিৰ গাত গা ধুৱাই দিওঁ তেতিয়া বিভিন্ন ধৰণৰ তাত যদি আপোনাৰ বীজাণুমুক্ত, এইটো এটা বীজাণুমুক্ত মেডিচিন হয়, বিভিন্ন গা চাহ লাগিলেও পটাচ পানী দি চফ কৰিলে সেই গাবোৰ সোনকালে শুকায়, সেইটো কাৰণে আপোনাৰ পটাচ এনেকৈ মাৰি দিয়া হৈছে। সেই আপোনাৰ গাত মাৰি দিলে মানে আপোনাৰ ফ্ল'ৰটো পৰি যায়, চাফ চিকুণতা ফ্ল'ৰ হৈ থাকে, ফ্ল'ৰৰ চুকে কাৰণে যেতিয়া পটাচ পানী পৰি যাব তেতিয়া ক'তো বীজাণু আপোনাৰ ৰৈ নাথাকে। আৰু এনেকৈ প্ৰত্যেকটো গাহৰি কেনে ধুনীয়াকৈ পটাচে দি মই ধুনীয়াকৈ গা ধুৱাই পেলাওঁ, পাছত গা ধুওৱা প্ৰথমতে গা ধুৱাই লওঁ পটাচ পানী দি, তাৰপিছত পটাচ পানী দি গা ধুৱাই দিওঁ, তাৰপিছত ৰাখি দিওঁ, তাৰপিছত গাহৰি শুই থাকে আৰামছে পটাচ পানী দি গা ধুৱাই দিয়াৰ পিছত। তাৰ এনেকৈ পটাচ পানী দি পোৱালিকেইটাকো গোটেই যিমান গাহৰি আছে পামখনত পটাচ পানী দি প্ৰত্যেক দিনাই গা ধুৱাওঁ। মই যেতিয়াৰ পৰা আফ্ৰিকান চুইন ফিভাৰ আহিলে বুলি গম পালোঁ তেতিয়াৰ পৰা আৰু প্ৰত্যেক দিনাই কৰিব লৈছোঁ, নহ'লে মাজতে আপোনাৰ 2-3 দিনৰ মূৰে মূৰে এনেকৈ পটাচ পানী দি এনেকৈ গা ধুৱাই আছিলোঁ। কিন্তু এতিয়া যেতিয়াৰ পৰা আফ্ৰিকান চুইন ফিভাৰ আহি আমাৰ ওচৰে পাঁজৰে দেখা দিলে বুলি শুনা পালোঁ তেতিয়াৰ পৰা পামখনৰ প্ৰত্যেক দিনা চাফ চিকুণতা কৰি নাৰাখিলে বহুতখিনি আমাৰ প্ৰগ্ৰাম আহিব পাৰে বুলি, এইটো কাৰণে আৰু চাফ চিকুণতাটো বেছি গুৰুত্ব দিবলগীয়া হৈ যায়। আজিকালি প্ৰত্যেকটো গাহৰিকে মই এনেকৈ চাফ চিকুণ প্ৰত্যেক দিনে কৰোঁ। তাৰপাছত আৰু পটাচ পানী দি হোৱাৰ পাছত মই আপোনাৰ ফৰ্মেলিন স্প্ৰে কৰোঁ, এইটো সদায় কৰোঁ, পটাচো ডালোঁ ফৰ্মেলিনো কৰোঁ। ফৰ্মেলিন মই এনেকৈ আপোনাৰ এটা স্প্ৰে মেচিনত, যোনটো 16 লিটাৰ কিবা হয় স্প্ৰে আপোনাৰ, সেই তাত লৈ লওঁ মই
বেছি নহয় 5 লিটাৰ 6-7 লিটাৰমান পানী লৈ লওঁ। পানীত আপোনাৰ 1 লিটাৰত 1 ML কৈ দিব লাগে পটাচ পটাচ বোলে পৰ মিলি নিনি এই 1 ML কৈ দিলে 5 লিটাৰত 5 ML কৈ দি মই প্ৰামৰ আৰু স্প্ৰে চায়ো চুকে কাৰণে ফ্লৰটোত আবাৰ হালকৈ এবাৰ স্প্ৰে কৰোঁ। কিন্তু পৰ মিলি আকৌ গাহৰি গাত মাৰিব নহয়, গাহৰি গাত মাৰিলে সিহঁত গাহৰি গাত নপৰাকৈ যাতে সাৱধানেৰে এইটো ভালকৈ মাৰি দিব লাগে যিমান পাৰে গাহৰি যাতে গাহৰি গাত ফৰ্মেলিন যাতে গাহৰি গাত নপৰে। চকুত পৰিলে গাহৰি গা বা চকুত পৰিলে চকু বেয়া হৈ যাব পাৰে ফৰ্মেলিন, এইটো এচিড জাতীয় এটা বস্তু ন, সেইটো কাৰণে এইটো আপোনাৰ সাৱধান ফৰ্মেলিন মাৰোঁতে তাত চুকে কাৰণে মাৰি দিব লাগে। এইটো আপোনাৰ এইটো যেতিয়া মাৰি দিয়াৰ পিছত ফৰ্মেলিন ইউজ কৰাৰ পিছত এইটো কোনো বীজাণু ৱালত ফ্লৰত থাকি যাব নোৱাৰে আৰু চুকে কাৰণে। মই প্ৰত্যেকদিনাই ফৰ্মেলিনো মাৰিব লৈছোঁ আফ্ৰিকান শ্ৰেণীবোৰ অহাৰ যেতিয়া কবৰ পালোঁ ওচৰ পাঁজৰে, তেতিয়া মই প্ৰত্যেকদিনাই আপোনাৰ ফ্লৰৰ চুকে কাৰণে ফৰ্মেলিন মাৰোঁ। আপোনাৰ যোনটো লেট্ৰিন সিহঁতৰ লেট্ৰিন যোনটো নলা হয় নলাটোতো পূৰা ধুনীয়াকৈ চাফ চিকুণ কৰোঁ ৰেগুলাৰ, নলাটোতো মাৰোঁ ৱালত মাৰোঁ ৱালৰ চাৰিওকাষে ভিতৰে বাহিৰে চাৰিওকাষে ৰেগু সদায় এনেকৈ চাফ চিকুণ কৰি ৰাখোঁ। এইটো বাহিৰ ছাইডতো এনেকৈ চাব মাৰোঁ, মাটিটো মাৰোঁ ওচৰে পাঁজৰে যাতে বিভিন্ন ধৰণৰ মাখি আহিব পাৰে সেইবোৰ যাতে গাহৰি গাত নপৰে। মানে যদি সদায় আমি চাফ চিকুণ ৰাখোঁ তেতিয়াহ'লে মই ভাবোঁ এনে বিভিন্ন ধৰণৰ বেমাৰ সহজে আহিব নোৱাৰে। আৰু আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ, আৰু চেনেলটো পাৰিলে ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।